কত আছে মাছ? পানীত সেই পিঠি হেয়াত নাযায়, এইপিনে খালত যা। কত খালত যা? কত পানীত হেঁট উপায়? কত পানী কত আছে? হ্যাঁ এইপিনে যা, এইপিনে খাল তুলে যা। মাত মাছ মাত। মাত মাত অ ন মাছ আহিছে নে? মাত অক মাছ মাত অক ন। আজি বহুত দিনৰ মই নতুন এটা ভিডিঅ' আপোনালোকক স্বাগতম জনাইছোঁ। বহুত দিন ভিডিঅ' দিয়া নাই আৰু আজি ভাবিলোঁ বহুত দিনৰ মই এটা ভিডিঅ' দিওঁ। ভিডিঅ'নো কি দিবলৈ মন নোযোৱা হ'ল, আগবঢ়া নবঢ়াই হ'লোঁ। আৰু এই বস্তুটো মই এতিয়া গাহৰি দিবলৈ আৰম্ভ দিয়ে আছোঁ। এইটো গম পাইছে এইটো কি? এইটো ব্ৰইলাৰ পেটু, মানে ব্ৰইলাৰ পেটুটো গাহৰিক দি আছোঁ। আৰু যি নকয় এই ব্ৰইলাৰ পেটু দিলে মানে বহুত ভাল গাহৰিৰ কাৰণে মই কৈ দিছোঁ। বহুত দিনৰ মূৰত বোলক গাহৰিকেইটা আপোনালোকক দেখুৱাই দিম। আজি আমাৰ পিনে পূৰা ৰুই শেষে কৰিলে বৰ্তমান, দেখিছেনে পথাৰখিনি এতিয়া সেউজীয়া সেউজীয়া হ'লে কি ধুনীয়া লাগিছে। আৰু এইকেইটা গাহৰিকেইটা ইমান দূৰটো হ'লগৈ, সেই অকণি অকণি গাহৰি পোৱালি দুটা যে আছিলে, যোন দুটা বাচি গৈছিলে, বাকীখিনিতো মৰিলে আপোনালোকে গম পায়। আৰু যোন দুটা বাচি গৈছিলে সিহঁতি ইমান ডাঙৰ ডাঙৰ হ'লগৈ। চাব এক মই ব্ৰইলাৰ পেট দি দিম, কেনে খাব চাব দেই। খাওঁ চব দেখিলে দি দিলোঁ, সিহঁতক খাওঁ চব। আৰু এইজনীকো দি দিওঁ, ইমান দিগদাৰ লগাইছে দিছেনে, কেনেকুৱা দিগদাৰ লগাইছে। এই এইটো এইটো এইজনীকো দি দিলোঁ, পুৰা দিগদাৰ লগাইছে মানে খাবলৈ, এইটো পুৰা ভাল পায় খায়। ভিডিঅ' বনাবলৈ মন নোযোৱা হৈ থাকিলে বহুত দিনৰ মূৰত আজি ভিডিঅ' এটা বনাই দিছোঁ। সকলোৱে ছাপৰ্ট কৰিলে ভিডিঅ' বনাই ভাল লাগে, ছাপৰ্টেই নকৰে ভিডিঅ'টো দিবলৈ মন নোযোৱা হৈ থাকিলে। কিয় এতিয়া নাই, বহুত দিনৰ মূৰত আজি ভিডিঅ' এটা বনাই দিছোঁ। আজিকালি মই মানে কিনা দানা দিবলৈ বন্ধ কৰি দিলোঁ। এইখিনি অকল সিজোৱা দানা, এইবোৰ দানা সিজাওঁ যে, অকল সিজোৱা দানা দিবলৈ আৰম্ভ কৰিছোঁ। ইয়াত অকল কচু, ভাত আৰু তুঁহহে আছে। এটা কথা মই বুজি নাপাওঁ, গাহৰি পোৱালিৰ দাম, গাহৰি দানা দাম, এতিয়া তুঁহৰো দাম হ'ল, তেনেহ'লে কটা মাংস কেজি কেনেকৈ কম? মানে এনেই চখত পোহা নিচিনাই হয়, যেনেদৰে ৰাজনীতি কৰা নিচিনা, ৰাজনীতি কৰিলেও মুনাফা থাকে। এনেকৈ যদি আপুনি গাহৰি চাহৰি বিকে না, গাহৰি চাহৰি পোহে, তেনেকৈ একোৱে লাভ নাপাব। কটা মাংসৰ দাম কম, গাহৰি পোৱালিৰ দাম বেছি, গাহৰি দানাৰ দাম বেছি, তুঁহৰ দাম বেছি, কিন্তু আকৌ গাহৰি মাংসটো কমত লাগে। এতিয়া সেই মাংসটো কেনেকৈ দিম? এতিয়া ৰাজনীতি কৰা মানুহটোতো এনেই ফ্ৰীত আপোনাক কিবা এটা বস্তু নিদিয়ে, আপোনাৰ পৰা কিবা এটা মুনাফা হ'লেহে, বা আপোনাৰ পৰা কিবা এটা পোৱা সুবিধা থাকিলে, আপোনাৰ পৰা কিবা এটা লাভ হ'লেহে আপোনাক দিব। কিন্তু মইতো ৰাজনীতিবিধ নহয় নহয়, এতিয়া গাহৰি মাংস কাটি পিনে কমত দি দিম, উপায় নাই আৰু। কি যে হ'লগৈ পৃথিৱীখন চাগে,